নববিবাহিতা মহিলার মৃতদেহ উদ্ধারক লৈ চাঞ্চল্য। পত্নীর মৃতদেহ উদ্ধারের পিছতে পলাল অভিযুক্ত স্বামী। গুৱাহাটীৰ প্ৰাগজ্যোতিষ নগৰত তীব্র উত্তেজনা। এগৰাকী মহিলাৰ ৰহস্যজনক মৃত্যুৰ পিছতে তীব্র চাঞ্চল্য গুৱাহাটীৰ মালিগাঁৱত। দেওবাৰৰ দিনটোতে প্ৰাগজ্যোতিষ নগৰৰ ভাড়াঘৰত মৃতদেহ উদ্ধাৰক লৈ হাহাকাৰ লাগিল অঞ্চলটো। দুমাহ পূৰ্বে বিবাহ পাশত আবদ্ধ হৈছিল অলকা দাস নামৰ মহিলাগৰাকী। সুনীল শৰ্মাৰ সৈতে বিবাহ হৈছিল অলকা দাসৰ। পাৰিবাৰিক কণ্ডলৰ এয়া ভয়ংকৰ পৰিণতিৰ সন্দেহ কৰা হৈছে। বিবাহৰ পিছত স্বামী স্ত্ৰীৰ মাজত প্ৰায়ে কাজিয়া হৈছিল। স্বামীয়ে পত্নীক হত্যা কৰাৰ সন্দেহত অভিযোগ দাখিল কৰিছে মৃত মহিলাগৰাকীৰ পৰিয়ালৰ লোকে। মৃত অলকা দাসৰ ঘৰ চিৰাঙৰ পিছদিন। অলকাৰ ৰহস্যজনক মৃত্যুৰ পিছতেই পলাতক হৈ আছে স্বামী সুনীল শৰ্মা। ছোৱালীটো মানে জেদপতি হৈছে মাৰা বুলি খবৰ পাইছোঁ। দুমাহমান হ'ব নেকি? মিস্ত্ৰী কাম কৰে বোলে। পুলিচে এতিয়া পষ্টমৰ্টেম কৰাৰ পিছতহে জানা যাব মানে চুইচাইড কৰিছে না মাৰিছে সেইটো। আপোনালোকে কি সন্দেহ কৰে? মাৰিছে যেন লাগে। এয়া চৰমপন্থ থানাই অলকাক হত্যা কৰিলে স্বামীয়ে। সমগ্ৰ ঘটনাৰ এতিয়া অনুসন্ধান চলাইছে মালিগাঁও আৰক্ষীয়ে। তদন্তকাৰী আৰক্ষীয়ে মৃতদেহ সমজি প্ৰেৰণ কৰিছে মৰণোত্তৰ পৰীক্ষাৰ বাবে। ইফালে অভিযুক্ত স্বামী সুনীলে আৰক্ষীক ধৰা দিলেই স্পষ্ট হ'ব এই মৃত্যুৰ আঁৰৰ ৰহস্য কি। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট। নববিবাহিতা মহিলাৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য। পত্নীৰ মৃতদেহ উদ্ধাৰৰ পিছতেই পলাল অভিযুক্ত স্বামী। গুৱাহাটীৰ প্ৰাগজ্যোতিষ নগৰত তীব্র উত্তেজনা। এগৰাকী মহিলাৰ ৰহস্যজনক মৃত্যুৰ পিছতেই তীব্র চাঞ্চল্য গুৱাহাটীৰ মালিগাঁৱত। দেওবাৰৰ দিনটোতে প্ৰাগজ্যোতিষ নগৰৰ ভাড়াঘৰত মৃতদেহ উদ্ধাৰক লৈ হাহাকাৰ লাগিল অঞ্চলটো। দুমাহ পূৰ্বে বিবাহ পাশত আবদ্ধ হৈছিল অলকা দাস নামৰ মহিলাগৰাকী। সুনীল শৰ্মাৰ সৈতে বিবাহ হৈছিল অলকা দাসৰ। পাৰিবাৰিক কণ্ডলৰ এয়া ভয়ংকৰ পৰিণতিৰ সন্দেহ কৰা হৈছে। বিবাহৰ পিছত স্বামী স্ত্ৰীৰ মাজত প্ৰায়ে কাজিয়া হৈছিল। স্বামীয়ে পত্নীক হত্যা কৰাৰ সন্দেহত অভিযোগ দাখিল কৰিছে মৃত মহিলাগৰাকীৰ পৰিয়ালৰ লোকে। মৃত অলকা দাসৰ ঘৰ চিৰাঙৰ পিছদিন। অলকাৰ ৰহস্যজনক মৃত্যুৰ পিছতেই পলাতক হৈ আছে স্বামী সুনীল শৰ্মা। ছোৱালীটো মানে জেদপতি হৈছে মাৰা বুলি খবৰ পাইছোঁ। দুমাহমান হ'ব নেকি? মিস্ত্ৰী কাম কৰে বোলে। পুলিচে এতিয়া পষ্টমৰ্টেম কৰাৰ পিছতহে জানা যাব মানে চুইচাইড কৰিছে না মাৰিছে সেইটো। আপোনালোকে কি সন্দেহ কৰে? মাৰিছে যেন লাগে। এয়া চৰমপন্থ থানাই অলকাক হত্যা কৰিলে স্বামীয়ে। সমগ্ৰ ঘটনাৰ এতিয়া অনুসন্ধান চলাইছে মালিগাঁও আৰক্ষীয়ে। তদন্তকাৰী আৰক্ষীয়ে মৃতদেহ সমজি প্ৰেৰণ কৰিছে মৰণোত্তৰ পৰীক্ষাৰ বাবে। ইফালে অভিযুক্ত স্বামী সুনীলে আৰক্ষীক ধৰা দিলেই স্পষ্ট হ'ব এই মৃত্যুৰ আঁৰৰ ৰহস্য কি। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থইষ্ট।